আজি ভিডিওটো ঘৰৰ পৰাই আৰম্ভ কৰোঁ। নমস্কাৰ, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ 50,000 কে হৈ গ'ল, সেইটোৰ কাৰণেও বহুত ফূৰ্তি। বহুত বহুত ধন্যবাদ আপোনালোকৰ সকলোলৈ যিমানবোৰ মোৰ ছাবস্ক্ৰাইবাৰ আছে, ইমান মৰম কৰিছে আপোনালোকে, ছাবস্ক্ৰাইব কৰি মোক এনেকৈ আগুৱাই লৈ গৈ আছে আৰু উৎসাহ দিছে, সেইটোৰ কাৰণে বহুত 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 ধন্যবাদ। মোৰ অন্তৰেদি কৈছোঁ আপোনালোকক বহুত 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 ধন্যবাদ। থাকিল আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আজি মই কিমান যে আনন্দ পাইছোঁ মই নিজে ক'ব পৰা নাই। আৰু যিহেতু মোৰ ছাবস্ক্ৰাইবাৰ এজনে মোক কৈ আছিলে, মানে 50,000 যদি মোৰ হৈ যায় মই গছপুলি ৰুম বুলি ময়ো এম কৰি আছিলোঁ বহুত দিনৰ মোৰ মনৰ ভবাটোকে। সেইজনে মানে বাৰে প্ৰতি বেচেৰা কমেণ্ট দি থাকিলে, মোৰ ছাবস্ক্ৰাইবাৰ এজনটো গছপুলি ৰুব বুলি কমেণ্ট দি থাকিলে, সেইকাৰণে ৰুম বুলি মই মানে এম কৰি আছোঁ। এতিয়া লাহে লাহে ৰুবলৈ ওলাই আছোঁ। আৰু কথাটোকো অসমীয়া কথাটো মানে আমাৰ ট্ৰাইবেল মানুহটো কথা কোৱাত অলপ ভুল হয় আৰু মানে স্পষ্ট ভাষাবোৰ নাজানো, মানে যাহা তাহা অলপ ভুল কৰি ক'লেও যে আপোনালোকে যে ইমান মৰম কৰিছে বা মানে সুৰটো ভাল হোৱা নাই আৰু বা কোৱাটো ভাল হোৱা নাই বুলি মানে নোচোৱাকৈ থকা নাই, মৰম নিদিয়াকৈ থকা নাই আৰু। আপোনালোকে চাই ইমান ভাল ভাল কমেণ্ট দিয়ে, ইমান ভাল ভাল মানে মোৰ নজনাটোক বুজাই দিয়ে, এনেকুৱা নহয় আপুনি খুৰী এনেকুৱা কৰিব, এনেকুৱা নহয় মা আপুনি এনেকুৱা কৰিব বুলি ইমানেই যে আপোনালোকে মোক মানে এনেকৈ কমেণ্টত দি দি শিকাই থাকে। মই কিন্তু কিছুমান কমেণ্টক ৰিপ্লাই দিব নোৱাৰোঁ, মানে মই নোৱাৰোঁ, মোৰ বিশেষ বহুত অসুবিধা, সেইটোৰ কাৰণে মই নিদিওঁ। প্লিজ আপোনালোকে সেইটোৰ কাৰণে মোক বেয়া নাপাব, যাতে মই কমেণ্ট ৰিপ্লাই দিব নোৱাৰিলেও মোক ক্ষমা কৰিব, বেয়া চেয়া নাপাব, মোক এনেকৈ মৰম দি গৈ থাকিব আৰু এনেকৈ আগুৱাই লৈ গৈ থাকিব। আৰু মানে আমাৰো ভাল আৰু খবৰ এটাও আছে, আৰু 8-10 দিনমানৰ ভিতৰতে গাড়ীখন আহি যাব, সেইটো কাৰণে আমি মানে ৰাখা ঠাইডোখৰো ঠিক ঠাক কৰি লৈছোঁ আৰু সেইডোখৰো আপোনালোকক দেখাই আছোঁ বাৰু কোনখিনি জেগাত বনালোঁ। তাৰপিছত মানে নিজৰ নতুন এটা বস্তু এটা আহিব বুলি ইমান কষ্ট কৰি, যিহেতু মই চব্জি বেছি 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 ল'ৰা ছোৱালীক মানে মই পঢ়াই শুনাই ডাঙৰ কৰিলোঁ, আজি মানে সেই মানুহ ঘৰত আজি এখন গাড়ী আহিব, সেইটোৰ কাৰণে বহুত ভাল লাগিছে। মানে যিহেতু মানে আমি গাড়ীৰ কথা ভাবিবই পৰা নাছিলোঁ, সেই মানুহ ঘৰে যে এতিয়া গাড়ী ল'ব পৰা হৈ গ'ল, ল'ৰা ছোৱালী ডাঙৰ হৈ চবেই মিলি, দেউতাক মই ডাঙৰ ল'ৰা সৰু ল'ৰা আমি চাৰিজনে মিলাই পিনি মানে গাড়ীখন লৈ ল'ম আৰু এতিয়া ল'ব পৰা সক্ষম হৈছে আৰু সেইটো কাৰণে বহুত ফূৰ্তি আৰু। এতিয়া বলকচোন কৰ ৰাখোঁ, সেইখিনি চাওঁ, তাৰপিছত লাহে লাহে এতিয়া মানে আজি 50,000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল পূৰা, মানে আজিয়ে মই গছপুলি ৰুম, মানে অকণো দেৰি নকৰোঁ। বাকীটো বহুতে জোকাই আছে তোমাৰ আপোনাৰ 50,000 হৈ গ'ল, আপুনি পাৰ্টি নকৰে নি হেন নকৰে নি, ওচৰ চুবুৰীয়া বহুতেই জোকাই আছে আৰু ভাই ভনীকেইটা বা ভণ্টিহঁতেও জোকাই আছে, আৰু মোৰ বিয়া হোৱা ভণ্টিটো আহি আছেগৈ, সি তাই বোলে কাইলৈ যাবগৈ, ভাই পাৰ্টি খোৱাবই নাই, তোৰ পাৰ্টি খাইহে যাম, নহ'লে নাযাওঁ বুলিকৈ জোকাই আছে। মানে এতিয়া মানে পাৰ্টি চাৰ্টিটো হৈ থাকিব, একো নাই, প্ৰথমতে গছপুলিটো আজিয়ে ৰুই লওঁ আৰু, মানে কোনডোখৰৰ ৰুম আপোনালোকক সেইখিনিও ৰোৱাটোকো দেখাই দিম। এতিয়া আহকচোন আমি গাড়ী ৰখা চালিখনকে প্ৰথমতে চাই লওঁ। এইখনে হ'ল আমাৰ গাড়ী ৰখা চালিখন, এইফালে এনেকুৱা এই দাদা দুইটাই ইমান কষ্ট কৰি ৰাতিপুৱাৰ পৰা মানে লাগি বনাই হেকে কৰি দিলে। এইটো কি বনাই দিছে দাদা? এইটো জেউৰা ফুলৰ কাৰণে, অ মোৰ গছপুলিটোৰ কাৰণে, হয় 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 গছপুলিটোৰ কাৰণে জেউৰা অলপ বনাই দিছে। এইটোৰ কাৰণে মানে দাদাই বেচাৰ একদম গৰু ছাগলীয়ে খাব বুলি বেৰিবৰ কাৰণে এইটো বনাই দিলে আৰু, এইটো ইমান কষ্ট কৰি বেচাৰা বনাই দি আছে। এই দাদাহঁতকে লগত লৈ পিনি গছপুলিটো ৰুম, ভাল লাগিব ন দাদা? কেনেকা ভাল লাগিব? নালাগে, বঢ়িয়া লাগিব, বঢ়িয়া লাগিব, কোনো প্ৰবলেম নাই, বঢ়িয়া লাগিব। এতিয়া আহকচোন বাৰু গছপুলি ৰোৱা জেগালৈ। আজি এয়া মোৰ মানে আপোনালোকৰ কমেণ্টৰ গছপুলি ৰুবলগীয়াটো আম গছ, এজোপাই ৰুইছোঁ আৰু ডাঙৰ হ'লে ভগৱানে ভালে কুকলে ৰাখিলে চবে খাব পাৰিব, বেলেগ ল'ৰা ছোৱালীও আমাৰ নাতি পুতিও খাব পাৰিব, তাতে আকৌ আমৰো খোৱা ফল ফল মূল ন, এইটোৰ কাৰণে এয়া লগাইছোঁ আজি আম গছকে পুলিকে।
এতিয়া ইয়া গছপুলিটো রুলু মাটি ভরাইছো আৰু যাতে ভগবানু ভগবতী অ বখুমতী আয়ু ধুনিয়াকে গজুপা জিয়াই থাকিব পৰাকে আশীর্বাদ কৰিব রাইজৰু সবৰে এইখিনি আজি এই দুপা আম গছটো রুলু এতিয়া এইখিনকে বেৰি দিম ইফালে বেৰু লগাই নতুন বেৰু বনাইছো এটো বেৰু লগাম এতিয়া ভাল হৈছে না গজুপা ৰুৱা মজা হৈছে কিন্তু ইয়াত একদম সুকতে ৰুই দিছো ধুনিয়াকে ডাঙৰ হ'ব এৰি দিওক আৰু হ'ব এতিয়া বেৰটো বান্ধি দিলো বেৰটো খুলিব বুলি ধুনিয়াকে তাৰো বান্ধি দিছো এতিয়া ভালকে গপসকে বান্ধি দিলো যাতে গৰু ছাগলীয়ে খাব নোৱাৰক বুলি এইজোপা কি ধুনীয়া আম গছজোপাও এতিয়ালৈ হৈ গ'ল আৰু ৰৈ জিমলৈ জুম্বা ডান্স কৰিবলৈ ওলাইছো আৰু বোৱাৰী আৰু মই এইফালে বোৱাৰী আমি দুজনী গৈ আছো আৰু আজি আজিও অলপ দেৰি হ'ল এই কিবা কিবি কৰি থাকোঁতে অলপ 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 টাইমটো নিমিলে আৰু আজি মোৰ 50,000 ছাবস্ক্ৰাইবাৰ হোৱাটো একদম আপোনালোকৰ মৰম চেনেহ আৰু আশীৰ্বাদ মই নিজে হোৱা নাই দেই আপোনালোকে আগুৱাই নিনিলে আজি মই সেইডোখৰ জেগাটোলৈকে পাবই নোৱাৰিলোঁহেঁতেন এইবোৰ চব আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আৰু ভালপোৱা